Xapunor Thikona Bisari, Hohojuk Kurise, Maitan TMT 600, Nirmanor Mandondo, Aru, Trans, Get Them Talking, Aru, Hawkins Pressure Cooker. এইটোৱে হ'ব কেবিন বল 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 আৰে বল কাঠত কৈ দিম এইটো মিছামিচি ভয় খোৱা থাক কেলে যি পাইছ চব মনত ভৰাই লগে যা ভগৱানে তোমাক ইণ্টাৰভিউ পাছ কৰাই দিব যোৱা
ইমান ৰাতিখন কোন আহিলে একো অঁ গৈছো গোলাপ ইমান ৰাতি তুমি কিয় আহিছা বৰকচোন অফিচৰ পৰা আহোঁ পাগল হৈছা নেকি তুমি ইমান ৰাতি দেখোন পাগল মই হোৱা নাই বছ হ'ল অলপ আগতে ফোন কৰিছে অফিচলৈ যাব লাগে কুঁৱলী মেম অকলে আছে কিবা অসুবিধা হ'ব বুলি মোক কৈছে আহিব দিছে ফোন নম্বৰো নাই বোলে যোৱা আকৌ তেনেহ'লে মোৰ অকলে যাবলৈ ভয় লাগে বলক না আপুনি নাই নাই মই যাব নোৱাৰোঁ দেই ছাৰৰ যে কাম আৰু কিবা যদি অসুবিধা হ'ব বুলি ভাবিছিলে তেন্তে দিনতে কিবা এটা ব্যৱস্থা কৰি ৰাখিব লাগিছিলে কি কৰোঁ বাৰু এতিয়া এটা কাম কৰা তুমি ক'তো যাব নালাগে ইয়াতে শুই থাকা আৰু অফিচৰ লেণ্ড ফোনটোত এটা ৰিং কৰি দিয়া যদি ৰিচিভ কৰেতো গম পাবাই আৰু যদি ৰিচিভ নকৰে তেনেহ'লে টোপনি গৈ আছে চাগে ঠিক আছে কৈ দিব এইটো মিছা মিছি ভয় খুৱাই নাথাকি হে প্ৰভু পোৱালি ফুটি পালে নেকি কৃষ্ণ অফিচবিলাকত মাইকী চকীতে ৰাখে নেকি বাৰু আজিকালি ৰাখে কিয় নাই এনেই সুধিলো যি পাইছ ভৰাই যা ভেবা লাগি নাথাকিবি অ' বছ কুকুৰ মেকুৰী মৰিলে বাৰু জখিনী ৰূপ লয় নেকি মূৰ গৰম কৰি নাথাকিবি অ' কামৰ সময়ত আপোনাৰ মূৰহে গৰম হৈছে মোৰ দেখোন গাটোৱে গৰম হৈছে কিয় মূৰত বেঙে মুতিলে নেকি বেঙে মুতা নাই বাহিৰত বগা কাপোৰ পিন্ধা মাইকী মানুহ এগৰাকী দেখিছো কি ক বছ ৰাতি নোপোৱালৈকে ইয়াতে সোমাই থাকো দিয়ক ৰাতিপুৱা বাপেৰেহঁত আহি নোলাব হবলা হে ভগৱান কিহে পাইছিলা আজিৰ দিনটো বাছি ল'বলৈ বছ দিনটো নহয় ৰাতিটো সেইকাৰণে এইবোৰ কামত আহিলে জ্যোতিষীৰ ওচৰত গৈ ভালকৈ দিনবাৰ চাই আহিব লাগে অলগ্ৰহৰ আহুটো এইটো ভগৱানৰ কথা ভাব এতিয়া ওলালে জখিনী ৰাতিপুৱা ওলালে পুলিচ মুঠৰ ওপৰত আমি পাই নাথাকিবি হৰিনাম ল হৰিনাম ল আৰু কিবা কৈ পলোৱাৰ ব্যৱস্থা কৰিছে শুনিছো শুনিছো কৈ দিয়াৰ কাৰণে থেংক ইউ ৰিচিভ কৰোঁ নেকি মাৰে ফোন কৰিছে হা মাৰে ফোন কৰিছে বাজি থাকক তেনেহ'লে বচাবা আজি কিবা কৈ এ পুহ শিৱ বাবা কিবা কৈ আজি উলিয়াই দিয়া ভগৱান ঘৰ পালেগৈ হ'ল আৰু ভগৱান এইজনী দিনত ওলোৱা জখিনী হয় মই দিনতো ওলাওঁ এতিয়া এইবোৰ চাফা কৰ লেতেৰা কৰিছিলি নহয় এটা ডিম ধৰি নহ'লে ইয়াৰ আজি জন্মদিন তাকে মা প্ৰসাদৰ শৰাই এখন দিবলৈকে আহিছিলো বেংকত শৰাই দিবা নহয় আমি বাহিৰৰ পৰা এইটো মন্দিৰ বুলিয়ে ভাবিছিলো ফুলতেহে আহিলো ৰিচিভ কৰা নাই নহয় এবাৰ গৈ চাইহাতো ভাল হ'ব নেকি বাৰু অকলে যাবা খোলে চাগে ন আৰু কি ইমান দূৰৰ পৰা জাৰ্ণি কৰি আহিছে এই ভাগৰ বুলি কথা এটা থাকে দিয়াচোন দুৰ্গৰ টোপনি চাগৈ কাইলৈ খুব ৰাতিপুৱাই যাবা এতিয়া ইয়াতে শুই থাকা আহা হ'ব দিয়ক অ'টো চোৱাচোন কি আহিছে অ' ভগৱান কালে পালে আজি বচোৱা অ' বচ ভূমিকম্প আহিছে ভূমিকম্প অহা নাই যথা মুখ আমিবোৰ কপিছো মোৰ নেলুটো শুকাই গৈছে পানী খাই আহোঁ আহক
এই ফালে যাও যাও অবস্থা ই আকো পানি খাবলৈ আহিছে কি আছে জি নিকলি আত্মরক্ষাৰ সময় আহিব ও বস জখিনি যদি লাহে লাহে ডাঙৰ হ'ব ধৰিছে ও যধা মুখ ডাঙৰ হোৱা নাই আমাৰ ফালে আহি আছে তেনে হলে আমি পলোৱা নাই কিয় ঐ মইও একো ক'ব পৰা নাই আছো এই ফালে যাও আজুন হৰিনাম ল হৰিনাম ল জনগণ মন অধিনা ঐ কলগ্রহ হরিনাম ল হরিনাম ল কি গাইছ ও মোর আপনার মনে মনে থাক ও এইকেটা তারমানে ভূত নহয় মানুহে পাতে থাক মই একো নামাতো ও বস মোর পরিকেটা দেখুন চেঁচা পড়ি গৈছে ওই ময়ও দেখুন বরষুণের শব্দ শুনিছো ভিতরতো বরষুণ দিছে হবলা সেইকাৰণে মইতো কৈ আছো পানী কমাই খাব লাগে ঐ কোনটোহঁত আমি ভাত হেৰুৱালো আই আমাক যাবলৈ দিয়ক অঁ বাইদেউ আমাক যাবলৈ দিয়ক দিনত ওলোৱা যখিনি হয় মই দিনতো ওলাওঁ এতিয়া এইবোৰ চাফা কৰ লেতেৰা কৰিছিলি নহয় এটা ডিম ধৰি নহ'লে ঐ তহঁত কোনো আৰু এইবোৰ কি কৰি আছ মই গগন ই মুৰুলী আৰু এইজনী যখিনি কি কৈছ চৰ লাগে তহঁতক কাম কৰ চুপচাপ আচলতে কোন তোমালোক নমস্কাৰ বাইদেউ মই কুঁৱলী দেৱ এই কোম্পানীটোৰ নতুন চিইঅ নমস্কাৰ নমস্কাৰ বেয়া চেয়া হলে নাপাবা দেই নাই নব কি হল জীয়েকৰ ওচৰলৈ যায় নেকি নাই নাই ভাগিন যদি কান্দিবলৈ যাওঁ অকলে থাকি আমোলে হবলা মনটো কিবা ভাল নালাগে অ অকলে থাকিলে সেইকাৰণে ভাবিছো ভাগিনজনীয়ে মেট্ৰিক পৰীক্ষা দি অকলে ঘৰতে বহি আছে তাইক লৈ আনি দুদিনমান মোৰ লগতে ৰাখো বুলি ভাবিছো এৰা নিজৰজনী এৰাল ছিগিল যেতিয়া আনৰজনীকেইটো আপোন কৰি ল'ব লাগিব বেয়া নাপাব নব আপোনালৈ চিন্তা লাগে কাৰণেহে কথাটো ক'লো বেয়া নেপাওঁ দিয়া অ নবু এবাৰ কি হ'ল জানে নে নাজানে মাহঁতৰ গাঁৱত এজনী ছোৱালী চাকৰি পালো বুলি কৈ ঘৰৰ পৰা অকলে ওলাই গৈছিল নহয় কৃষ্ণ দুবছৰৰ পিছত দেখিছো কেঁচুৱা কোলাত লৈহে গাঁও সোমাইছেহি কি যে দিন কাল আহিল আৰু দেই বেংকত চাকৰি কৰে তহঁত মানে সঁচাকৈ চুৰ কৰিবলৈ আহিছিলি নহয় কি বাধেৰাইহে সোমালো আমি তেনে সহজ সৰল ল'ৰা আৰু তহঁতক দেখিলেই গম পাই নহয় কিমান সহজ সৰল অ জীৱন দা দেখো এওঁ কোন এওঁ জীৱন কলিতা হয় আমাৰ নতুন ছিকিউৰিটি আৰু আমাৰ একালৰ গুৰু এই কান্তলিয়া চৰত গাল ফালি যাব তহঁতো তাই ইয়াত কামৰ গৈ আছে ইয়াৰ আজি জন্মদিন তাকে মা প্ৰসাদৰ শৰাই এখন দিবলৈকে আহিছিলো বেংকত শৰাই দিবা নহয় আমি বাহিৰৰ পৰা এইটো মন্দিৰ বুলিয়ে ভাবিছিলো ফুলতেহে আহিলো ঠিকেই আছে এতিয়া মই আচল পূজাৰীকে মাতিছো একেবাৰে মেইন মন্দিৰলৈকে যাব পাৰিবি মানে জেললৈ পুলিচ মাতিছে দহটা বাজিব হ'ল এতিয়ালৈকে কোনো অহা নাই যে মেম একচুৱেলি আমাৰ দুটাৰ দৰে বাকীবোৰ পাংচুৱেল নহয় যে একজেক্টলি শুনাচোন আমি দুটা কিন্তু তামাম ছিৰিয়াছ ন তোমাৰ মোৰ বহুত কথাত মিল আছে একদম ৰাখিকে পিন্ধাই দিব পাৰি ন Thank you.
জীবন চুর কত চুর চুর ও গোলাপ ওই গোলাপ অফিসার চুর লাইছে চুর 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 হবস পাবেন মনে লাগে এটা চুর রাতিয়ে ওলাল গোলাপ ধর কই কেটা চুর চুর গৈ রঙা ঘর আলোহী হলকে দুটা চুর কোনে হইলে কলি মেমে আকো হে ভগবান এইজনী কেনেকুৱা নারী হে অসমীয়া নারী বলা যাও দশটা বজার পর মেমে মিটিং দিছে মই কাল রাতে নোযোৱাৰ কাৰণে গালি দিব চাগে গলে গম পাবাই নহয় দিলে আজি মৰিলো আজি মই দহটা বাজিব হল এতিয়ালৈকে কোনো অহা নাই যে মেম একচুৱেলি আমাৰ দুটাৰ দৰে বাকীবোৰ পাঞ্চুৱেল নহয় যে এক্স্যাক্টলি শুনাচোন আমি দুটা কিন্তু তামাম ছিৰিয়াছ ন তোমাৰ মোৰ বহুত কথাত মিল আছে একদম ৰাখিকে পিন্ধাই দিব পাৰি ন মে আই কাম ইন মেম আহা বহুত দেৰি কৰিলা বহা আচলতে মেম হ'ব নেক্সট টাইম মিটিং দিলে টাইমত আহিবা মিটিং নে টিউশ্যন লৈছে কি কৈছা অকণমান জোৰকৈ কোৱা আমি সকলোৱে শুনো চৰি মেম মেম বাহিৰৰ পৰা আহিব পাৰিম মিটিং ষ্টাৰ্ট হোৱাই নাই যাব হ'লেই নে চৰি মেম হ'ব যাওঁ বাৰু আমি সকলোবোৰ এতিয়া কিহৰ এমপ্লয় ধন লক্ষ্মী মাইক্ৰোফাইনেন্স কিন্তু আমাৰ কামটোক লৈ আমি সুখী নে মই কিন্তু তেনেকৈ নাভাবোঁ আমাৰ মাজৰ কিমানে এই কামটো কৰি আছো বুলি ঘৰ সঁচা কথা কৈ আহিছে কি হৈছে মোৰ অনবৰতে কুঁৱলীৰ কথাবোৰ কিয় মনলৈ আহি আছে প্ৰথমতে আমি সকলোৱে নিজৰ কামটো ভাল পাব লাগিব আমি সকলোৱে গৌৰৱবোধ কৰিব পৰাকৈ এটা সন্মানীয় কাম কৰিব লাগিব ইজনৰ সিজনৰ প্ৰতি মৰম চেনেহৰ ভাৱ থাকিব লাগিব সেইটোতো আমাৰ মাজত তামাম আছে নৰজি মেম কিপ কোৱাই গোলাপ ঐ ৰাখী বান্ধি দিব গম পাই যাবি প্ৰথম কথা হ'ল আমি আমাৰ এই অফিচটোক নিজৰ ঘৰ বুলি ভাবিব লাগিব চাওক আমি আমাৰ ঘৰৰ মেম্বাৰৰ কথা সকলোখিনিয়ে জানো আমাৰ ষ্টাফটো এটা পৰিয়ালৰ নিচিনা নহয় জানো গতিকে ষ্টাফৰ সকলোৰে এটা এটা বেকগ্ৰাউণ্ড আছে আৰু সেইটো আমি জনাটো দৰকাৰ আমাৰ প্ৰত্যেকৰে এটা এটা সপোন আছে আৰু গুৱাহাটীলৈ আমি সপোনৰ ঠিকনা বিচাৰিয়েতো আহিছোঁ গতিকে আহক আজি আমি সকলোৱে নিজৰ নিজৰ সপোনবোৰ শ্বেয়াৰ কৰোঁ গুড মৰ্নিং ছাৰ গুড মৰ্নিং গাইজ সৰি আই এম লেট মৰ্নিং ছাৰ ইটছ অ'কে প্লিজ হেভ এ ছিট ছিট ডাউন প্লিজ প্ৰচিড থেংক ইউ ছাৰ ছ' আমি আজি আমাৰ সপোনবোৰ কামৰ লগত কানেক্ট কৰিম বিকজ আই থিংক ইটছ ভেৰি নেচেচৰি ফৰ দি বেটাৰমেণ্ট অফ দ্য কোম্পানী And it will be our dream job. Safed question answer week or jua haptahar prasnar khuddha uttar tu hoi se go silsar. Aru lucky draw zuke nirvason kara bijoye protozoge naam hoi se jur hatar rupali bora. Khubhe sar khubha kamana bijoye protozoge loi.
সফেদ কুয়েশ্যন আনসার উইকৰ এই সপ্তাহৰ প্ৰশ্ন, চান্নিক কোনে আক্ৰমণ কৰিছিলে? ক মানৱ, খ মামা, গ অৰ্জুনে। আপোনালোকে পঠিওৱা এছ এম এছৰ মাজৰ পৰা লাকি ড্ৰযোগে নিৰ্বাচন কৰা বিজয়ী প্ৰতিযোগীয়ে সফেদৰ তৰফৰ পৰা লাভ কৰিব আকৰ্ষণীয় উপহাৰ। আপোনাৰ নাম ঠিকনাৰ সৈতে শুদ্ধ উত্তৰ ক খ নে গ আমালৈ পঠিয়াই দিয়ক আমাৰ হোৱাটছএপ নম্বৰত 6000-388-2855 নম্বৰত। সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান টি এম টি 600 নিৰ্মাণৰ মানদণ্ড আৰু ট্ৰেন্স গেট ডেম টকিং আৰু হকিন্স প্ৰেছাৰ কুকাৰ।